স্বাগতম জানাইছো এই নিউজ এনিলৈ ষ্টুডিঅত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ এক বিশেষ খবৰ অকল ছাত্ৰীয়ে নহয় এইবাৰ ছাত্ৰসকলেও লাভ কৰিব স্কুটি উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ ছাত্ৰসকলেও এইবাৰ স্কুটি লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰি এইবাৰ মুখ্যমন্ত্ৰী গৰাকীয়ে ঘোষণা কৰিছে যে এইবাৰ ছাত্ৰসকলেও স্কুটি লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা জনাই আছো সবিশেষ খবৰ অকল ছাত্ৰীয়ে নহয় এইবাৰ স্কুটি লাভ কৰিব ছাত্ৰসকলেও এইবাৰ চৰকাৰৰ তৰফৰ পৰা অকল ছাত্ৰীসকলেই নহয় ছাত্ৰয়ো স্কুটি লাভ কৰিব উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ ছাত্ৰই লাভ কৰিব স্কুটি এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ ৰক্ষা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ ছাত্ৰসকলেও এইবাৰ স্কুটি লাভ কৰিব অকল ছাত্ৰীসকলেই নহয় পূৰ্বতে ছাত্ৰীসকলক এই স্কুটি প্ৰদান কৰা হৈছিল কিন্তু এইবাৰ ছাত্ৰসকলেও লাভ কৰিব স্কুটি আৰু এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে এইবাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰকো প্ৰদান কৰিব স্কুটি ওদালগুৰিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰে এই কথা যে এই বছৰ উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত লেটৰ মাৰ্কসহ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা সকলো ছাত্ৰকে চৰকাৰে স্কুটি প্ৰদান কৰিব লেটৰ মাৰ্কসহ উত্তীৰ্ণ হোৱা লেটৰ মাৰ্কসহ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰসকলেও এইবাৰ স্কুটি লাভ কৰিব অকল ছাত্ৰীসকলেই নহয় এইবাৰ ছাত্ৰসকলেও লাভ কৰিব স্কুটি প্ৰথম বিভাগত লেটৰ মাৰ্কসহ উত্তীৰ্ণ ছাত্ৰসকলে স্কুটি লাভ কৰিব আৰু একেদৰে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰসকলকো স্কুটি প্ৰদান কৰা হ'ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে প্ৰথম বিভাগৰ উত্তীৰ্ণ সকলো ছাত্ৰীকে স্কুটি দিয়া হ'ব যদিও লেটাৰ নম্বৰসহ প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰসকলকহে স্কুটি দিয়া হ'ব প্ৰথম বিভাগত উত্তীৰ্ণ সকলো ছাত্ৰীয়ে স্কুটি লাভ কৰিব কিন্তু ছাত্ৰসকলৰ ক্ষেত্ৰত অকণমান সাল সলনি কৰা হৈছে নিয়মটো প্ৰথম বিভাগত লেটাৰ মাৰ্কসহ উত্তীৰ্ণ হোৱা ছাত্ৰসকলেহে স্কুটি লাভ কৰিব এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ ছাত্ৰীসকলেই নহয় ছাত্ৰসকলেও লাভ কৰিব এইবাৰ স্কুটি লাভ কৰিব কিন্তু ছাত্ৰজন প্ৰথম বিভাগত লেটৰ মাৰ্কসহ উত্তীৰ্ণ হ'ব লাগিব যদিও ছাত্ৰীসকলে প্ৰথম বিভাগত উত্তীৰ্ণ হ'লেই স্কুটি লাভ কৰিব কিন্তু তাৰ বিপৰীতে ছাত্ৰসকলে লেটৰ মাৰ্কসহ প্ৰথম বিভাগত উত্তীৰ্ণ হ'ব লাগিব আৰু এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই পদক্ষেপেৰে চৰকাৰে নিৰ্বাচনী প্ৰতিশ্ৰুতি আগুৱাই নিয়াৰ চেষ্টা কৰিছে আৰু অহা দুৰ্গা পূজাৰ আগে আগে বা পিছত এই স্কুটি প্ৰদান কৰা হ'ব আৰু ইপিনে অহা 6 আগষ্টত এই বছৰ মেট্ৰিকত ষ্টাৰ নম্বৰসহ উত্তীৰ্ণ কৃতী শিক্ষাৰ্থীসকলক আনন্দৰাম বৰুৱা বঁটা হিচাপে প্ৰত্যেককে 16,000 টকাকৈ প্ৰদান কৰিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে আৰু এইবাৰ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ ছাত্ৰসকলকো স্কুটি প্ৰদান কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু ছাত্ৰজন প্ৰথম বিভাগত লেটৰ মাৰ্কসহ উত্তীৰ্ণ হ'ব লাগিব যদিও ছাত্ৰীসকল প্ৰথম বিভাগত উত্তীৰ্ণ হ'লে স্কুটি লাভ কৰিব কিন্তু ছাত্ৰসকলে লেটৰ মাৰ্কসহ প্ৰথম বিভাগত উত্তীৰ্ণ হ'ব লাগিব তেতিয়াহে স্কুটি লাভ কৰিবলৈ সমৰ্থ হ'ব এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰি এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে ইয়াকো ঘোষণা কৰিছে যে অহা 6 আগষ্টত এই বছৰৰ মেট্ৰিকত ষ্টাৰ নম্বৰসহ উত্তীৰ্ণ কৃতী শিক্ষাৰ্থীসকলক আনন্দৰাম বৰুৱা বঁটা হিচাপে প্ৰত্যেককে 16,000 টকা প্ৰদান কৰিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে এইবাৰ ছাত্ৰীসকলৰ লগতে ছাত্ৰয়ো লাভ কৰিব স্কুটি তাৰ বাবে ছাত্ৰজন হ'ব লাগিব প্ৰথম বিভাগত লেটৰ মাৰ্কসহ উত্তীৰ্ণ হ'ব লাগিব যদিও ছাত্ৰীসকলে কেৱল প্ৰথম বিভাগত উত্তীৰ্ণ হ'লেই স্কুটি লাভ কৰিব কিন্তু ছাত্ৰসকলে প্ৰথম বিভাগত লেটৰ মাৰ্কসহ উত্তীৰ্ণ হ'ব লাগিব আৰু তেতিয়াহে তেওঁলোকে স্কুটি লাভ কৰিবলৈ সমৰ্থ হ'ব প্ৰথম বিভাগত লেটৰ মাৰ্কসহ উত্তীৰ্ণ হোৱা সকলো ছাত্ৰকে স্কুটি প্ৰদান কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰৰ তৰফৰ পৰা এবাৰ স্কুটি লাভ কৰিব ছাত্ৰসকলেও এই কথা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত